Try again again. ৰখি দিয়া, মই মানুহক কেনেকে বল মাৰিম আকৌ। হ'লা হ'লা ভালকে ধৰা। ইমান দূৰলৈ গৈ আছা যে, মই মানুহ নাজানেই। হেৰি হৈ গ'ল তাই, এতিয়া প্ৰথমতে এনেকুৱাই আছিলে অৱশ্যে, তাৰপৰাহে মানে হেৰি হৈ যায়। নেপানিবা নেপানিবা হয় ন, বুঢ়ী আইতা তোমাৰ মই কৈ দিয়া মই কৈ দিয়া কি হয় এইটো কি হয় কৈছোন কি হয় কি হয় কি হয় দিয়া কি হয় এইটো কি হয় কি হয় কোৱা কি হয় কি হয় এইটো কি হয় কৈ দিয়া কি হয় কি হয় কি হয় কৈছো কি হয় কি হয় কৈ কি হয় কি হয় ছাগলী হয় নাই ছাগলী হয় কি হয় কোৱা ভালকে কোৱা কি হয়, আৰে ছাগলী হয় নাই এইটো ছাগলী না কি হয় সেইটো কোৱা কি হয়, মই নোৱাৰো দেই কি খাবা লাজ কৰিছা কৈ দিয়া আকৌ হে Yeah.
Taste it, eh? What about that? My question. Then I got a house in it. What is that to me? Huh? You like it? Oh, my name is. Oh, no, sauce to India. Sauce to India, sauce like it. Kuah, nak kuah? Kali kali nak koi ba? Koi mi. Pani dia. Balap dia. Pani dia. Oh, pani balap dia tu.